প্ৰতি 15 দিনৰ মুৰে মুৰে হয়তো এনেকুৱা খবৰ আপুনিও পাইছে। কিয়নো বিশ্বত এতিয়া প্ৰকৃতি যে ৰুষ্ট হৈছে তাৰেই প্ৰতিচ্ছবি এয়া। নতুন বছৰত পুনৰবাৰ প্ৰাকৃতিক দুৰ্যোগৰ ভয়াবহ ছবি। আৰু এয়া হৈছে দ্বিতীয়টো ভয়াবহ দুৰ্যোগ। এই দৃশ্য হৈছে চাইক্লোন আনাৰ। পোন্ধৰ দিনৰ ব্যৱধানত দ্বিতীয়টো ভয়াবহ প্ৰাকৃতিক দুৰ্যোগ আহিছে এটা অঞ্চলত, আৰু তাৰ পিছৰ দৃশ্য এয়া। এই দৃশ্যসমূহ চাই অনুমান কৰিব পাৰিছে যে কিমান ভয়াবহ আছিল এই ঘূৰ্ণী বতাহ। অতি দ্ৰুতগতিত অহা বতাহে সকলো তছ নছ কৰিছে। ফেনে ফুটুকাৰে বাঢ়ি গৈছে এই নদীসমূহৰ জলস্তৰ। সাগৰৰ ঢৌৱে এইদৰে খুন্দা মাৰিছে পাৰত। আৰু ইয়াৰ ফলতেই ক্ৰষ্টমান হৈ পৰিছে এইসকল জনতা। এই চাইক্লোন আনা ইমানেই ভয়াৱহ আছিল যে আফ্ৰিকাৰ কেইবাখনো দেশৰ ৰাজপথ এতিয়া পানীৰ তলত। পলকতে অহা পানীয়ে গাড়ী দোকান পোহাৰ সকলো উটুৱাই নিছে। আৰু এই দৃশ্য চাই থাকিবলগীয়া হৈছে এই লোকসকলে। এই চাইক্লোন আনাৰ ফলত অতি দুখজনকভাৱে 80জনতকৈও অধিক লোকৰ মৃত্যু হৈছে। 2 লাখতকৈও অধিক লোক ক্ষতিগ্ৰস্ত হৈছে এই ঘূৰ্ণী বতাহৰ ফলত। মূলতঃ আফ্ৰিকাৰ মাডাগাস্কাৰ, মোজাম্বিক আৰু মালাৱিত এই ভয়াৱহ ৰূপ ধাৰণ কৰিছে চাইক্লোন আনাই। বৰ্তমান সময়তো আফ্ৰিকাৰ এই দেশকেইখনত উদ্ধাৰ অভিযান অব্যাহত আছে। বহু লোকৰ সন্ধান এতিয়াও নাই, বহু গাঁও এইদৰে জলমগ্ন হৈ আছে। মুঠৰ ওপৰত প্ৰকৃতিৰ এই ৰুষ্ট ৰূপৰ এতিয়া ফল ভোগ কৰিবলগীয়া হৈছে মানৱ জাতিয়ে। টংগাত কিছুদিন আগতে আগ্নেয়গিৰি উদগ্ৰণে লৈছিল ভয়াবহ ৰূপ, আৰু এইবাৰ চাইক্লোন আনাৰ ভয়াবহ ৰূপ দেখিবলৈ পোৱা গৈছে আফ্ৰিকাত। বিশ্বত এটাৰ পিছত আনটাকৈ সংঘটিত হৈ থকা এই প্ৰাকৃতিক দুৰ্যোগক লৈ এতিয়া বহু প্ৰশ্ন উত্থাপিত হৈছে। প্ৰকৃতিৰ ওপৰত মানুহে কৰা অত্যাচাৰৰে এয়া পৰিণতি বুলি বহুতেই ক'ব বিচাৰিছে। বহু বৈজ্ঞানিকে দাবী কৰিছে যদিহে মানৱ জাতিয়ে প্ৰকৃতিৰ ওপৰত অধিক নিৰ্যাতন চলাই থাকে, ইয়াৰ ফল নিজেই মানৱ জাতি আৰু সভ্যতাই ভোগ কৰিব লাগিব। টংগাৰ আগ্নেয়গিৰি উদগিৰণেই হওক বা এই ঘূৰ্ণী বতাহৰ ভয়াবহ ৰূপেই হওক, ইয়াকেই যেন পুনৰবাৰ প্ৰমাণ কৰিছে। ব্যুৰো ৰিপৰ্ট, টাইম 8।